পুনৰ কৃত্ৰিমানত ডুব গল ঐতিহাসিক চহৰ শিৱসাগৰ। শিৱসাগৰ পৌৰসভাৰ উচ্ছেদ অভিযান, বহু ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে বাসগৃহত চলিল পৌৰসভাৰ উচ্ছেদ অভিযান। কৃত্ৰিম বানৰ কবলত পৰিল ঐতিহাসিক চহৰখনৰ হৃদপিণ্ড স্বৰূপ দৌলমুখ চাৰিআলি, মুক্তিনাথ চাৰিআলি, বি জি ৰোডৰ লগতে ONGCৰ আৱাসিক এলেকাসহ শিৱসাগৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়কে ধৰি বহুসংখ্যক চৰকাৰী বিভাগৰ কাৰ্যালয়। আমাৰ শিৱসাগৰ সমষ্টিৰ বিধায়কৰ এইটো সপোনৰ হেৰি সমষ্টি, চলপুল নেকি দেখিছে কিমান পানী, সেইটোৱে চবেই মিলি আমাৰ এখন সপোনৰ শিৱসাগৰ বনাইছে। তাকে মানুহে এতিয়া এনজয় কৰক। গুৱাহাটী হ'বলৈ বেছি দিন নাই আৰু। গুৱাহাখন এতিয়া বৰ্তমান সাগৰলৈ, আগতে এনেকুৱা পৰিস্থিতি নহয়। এতিয়া নলা নৰ্দমাবোৰ চাওকচোন, চব পানী নলাৰ পৰা বাহিৰলৈ আহিছে। সেইবোৰ এনেই কোৱা কথা, বুঢ়া এজন, সেইজনে একো কামেই নাই। আনহাতে কেইদিনমান পূৰ্বে শিৱসাগৰৰ 1 নং ৱাৰ্ডৰ অন্তৰ্গত পৌৰসভাৰ নলাসমূহত হৈ থকা অবৈধ বেদখল মুক্ত কৰাৰ স্বাৰ্থত আৰম্ভ কৰা উচ্ছেদ অভিযান কোনো পক্ষৰ হেঁচাত স্থগিত ৰখাত শিৱসাগৰ পৌৰসভাই চহৰৰ কৃত্ৰিম বানপানী সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো স্থায়ী পদক্ষেপ গ্ৰহণ নকৰে বুলি খোবোজাৰে স্থানীয় ৰাইজে। পানীয়ে পানী চবফালে, ড্ৰেইনৰ প্ৰব্লেম, এইবোৰ পানী ওলাব পৰা নাই ভালকে। আগতো দেখি আছোঁ, তেনেকৈ দেখি আছোঁ। এতিয়া কি ক'ব, তেওঁ এতিয়া চকু কাণ দিলে হ'ল, হয় নাই? পাব্লিকৰ মানে ভাল সুবিধা কৰি দিলেই হৈ গ'ল। সমস্যাটো দেখিছে চব, মানে কাপোৰ কানি চব মানুহ তিতি গৈছে আৰু। নাই নাই, স্কুল আহিব পৰা নাই, মানুহ কামলৈ আহিব পৰা নাই, কাপোৰ পিন্ধি আহিব পৰা নাই, মূৰে ধৰিছে নাই, গোটেই তিতি গৈছে আৰু। এই অৱস্থা আৰু অলপ বিয়ালেতো কি অৱস্থা হ'লতো। আপোনাৰ বানপানী, আপোনাৰ যিটো বৰষুণৰ সৃষ্টি হৈছে, এতিয়া ৰাইজৰ চলাচলত বহুত অসুবিধা হৈছে। মানে এতিয়া বৰষুণ দিলে পানী হৈ যায়, আপোনাৰ যেনেকৈ হওক, আপোনাৰ যিবিলাক নলা থাকে, আপোনাৰ হেৰি থাকে, সেইবিলাক মানে প্ৰায় বন্ধ হৈ আছে। সেইখিনি আপোনাৰ মানে এছএমবিয়ে আপোনাৰ সুবিধা কৰি দিলে ৰাইজৰ সুবিধা হয়। মানে বৰ্তমান কাম কৰা ধনবিলাক তেনেকুৱা আমি তেনে দেখা নাই, কিন্তু তেনেকৈ যদি কাম কৰা মানে ভাল পাম আৰু। বিধায়কগৰাকী কি আছে আপোনাৰ, ধৰক ইয়াত মানে আহি দেখাই নিদিয়ে, মানে আমাৰ ইয়ালৈ আহি দেখাই নিদিয়ে। মানে ইয়াৰ পিছতে শিৱসাগৰ পৌৰসভাৰ কাৰ্যবাহী বিষয়া মনালী ৰোজকৰ নেতৃত্বত এটা দলে এক্সকেভেটৰসহ চহৰৰ বন্ধ হৈ থকা নলাসমূহত খনন কাৰ্য চলোৱাৰ লগতে নলা নৰ্দমা তথা চৰকাৰী ভূমি বেদখল কৰি নিৰ্মাণ কৰা একাংশ ব্যৱসায়িক প্ৰতিষ্ঠান আৰু বাসগৃহত চলাই উচ্ছেদ অভিযান। এতিয়া কামলৈ ওলাই আহিছোঁ, ইয়াত ইমানেই সমস্যা, মই সেইফালে আহিছোঁ, এনেকুৱা দেখোন জেগা নাই য'ত যে পানী নাই, চাৰিওফালে পানীৰে পানীৰে, মোৰ জন্ম এইখিনি নাই। আমি যেতিয়া খেলিছোঁ পঢ়িছোঁ এনেকুৱা নাছিলে, এতিয়া এনেকুৱাই পানী হ'বলৈ ধৰিছে। ড্ৰেইনৰ কোনো মিউনিচিপালিটিৰ ব্যৱস্থা নাই, পানী ওলাই যাবলৈ চবৰে দোকানবোৰ বৰাই বৰাই দিছে। আগফালে আপুনি চাওক, এই ফুটপাথখিনি চাওক, ড্ৰেইনৰ কোনো কামেই কৰা নাই, পানী ক'লৈ যাব? আমি ভুক্তভোগী হৈছোঁ, সকলোৱে কলেজৰ ছোৱালীবোৰ আহিছোঁ চাওক। এতিয়া এগৰাকী ছোৱালী ঘৰলৈ ঘূৰি গৈছে, মোক কৈছে ছাৰ আপুনি ওলাই যাব নোৱাৰে। মই বোলো কেলৈ, এনেকুৱাই বোলে পানী আমাৰ নগৰত। গতিকে মই অনুৰোধ জনাম আমাৰ গোটেই নাগৰিক আৰু প্ৰশাসনক সকলোকে, যাতে ইয়াৰ কাৰণে বিহিত ব্যৱস্থা এটা লয়। ইফালে পৌৰসভাৰ নলা খনন আৰু পৰিষ্কাৰকৰণৰ সময়তে প্ৰগতি হোণ্ডা, হিৰো ডিলাৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠান দুখনে ট্ৰেড লাইচেন্স অবিহনেই ব্যৱসায় চলাই থকাৰ তথ্য পোহৰলৈ অহা দুয়োখন ব্যৱসায়িক প্ৰতিষ্ঠানক 15,000 আৰু 10,000 টকাকৈ জৰিমনাও বিহে পৌৰসভাই। আজি আমি বিশেষকৈ বৰষুণৰ কাৰণে যি জলমগ্ন হৈছিলে শিৱসাগৰ নগৰ ইফালে সিফালে সকলোতে ওলাই আহিছিলোঁ। তাৰপিছত আমি দেখিলোঁ যে এই ৰাস্তাটোত যিটো নলা আছে, নলাটো যিমান বহল থাকিব লাগে লাহে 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 ঠেক হৈ গৈছে আৰু পূৰা আৱৰ্জনা ভৰ্তি হৈ গ'ল। আগলৈ গৈ আমি দেখিলোঁ ফুটপাথৰ ওপৰতে কিছুমান দোকান ছেট দি পেলাই মানে দোকান লগাই আছে। সেইবিলাকতো মানে চৰকাৰী যেতিয়া জেগাত দোকান লগায় সেইটোতো এভিকশ্যন কৰাৰ এটা দায়িত্ব চৰকাৰী থাকে, সেইটো হিচাপত কৰা হৈছে। এতিয়ালৈকে নটিচ আমি দিয়া নাই, আজি আমি নটিচ দিবলৈ ইয় বাইদেউ কৈছেহে। এই হিৰো হোণ্ডা দোকানৰ ট্ৰেড লাইচেন্স নাই, এইখন কি কয় জানো, এতিয়া ফাইন হ'ব। তাৰ উপৰিও মানে তেওঁলোকৰ আৰু নতুনকৈ আকৌ তেওঁলোকে যি লাইচেন্স লোৱা নাই সেয়া ল'ব লাগিব, এইটো কম্পালচৰী। পৌৰসভাৰ এতিয়া এই 2 নং ৱাৰ্ডৰ যিজন মেম্বাৰ, তেওঁতো নতুন, এতিয়া লাহে লাহে শিকিবহে, আমিও নতুন। আমি তথাপি ওলাই আহিছোঁ আজি পানীৰ কাৰণে, ঘৰত বহি থকা নাই, ব্ৰেকফাষ্ট নকৰাকৈ ওলাই আহিছোঁ যে ৰাইজৰ কিবা অসুবিধা হৈছে নেকি আমি চাওঁ। তেওঁ নিৰ্মাণ এতিয়া ওচৰৰ মানুহে ধৰিব লাগিব, প্ৰত্যেকটো ঘৰ অবৈধ হৈছেনে বৈধ হৈছে আমাৰ জ্ঞাত নহয়, ওচৰৰ মানুহে জানিব যে তেওঁলোকৰ ঘৰটো নিয়মমতে বনাইছেনে
অনিয়মকৈ বনাইছে। দোকানবিলাকৰ হেৰিটো ট্ৰেড লাইচেন্সৰ কাৰবাৰ হেৰিটো নৱচন্দ্ৰ সিঙে কৰে, লাইচেন্সটো নৱচন্দ্ৰ সিঙে কৰে, গতিকে সেইটো মোৰ অধীনৰ বস্তু নহয়। কিন্তু সম্ভৱ ঠাই এইখন এই হেৰি হিৰো ডিলাৰখন আৰু এইখন এইটো প্ৰগতি হোণ্ডা ডিলাৰখন, ট্ৰেড লাইচেন্স নাই। জৰিমনা এখনত 15,000 টকা কটা হৈছে আৰু এখনত 10,000 টকা জৰিমনা কটা আছে। যথেষ্ট তেখেতলোকক ফাইন কাটিব লাগিব। তেখেতলোকে বিনা হেৰি ট্ৰেড লাইচেন্স লৈ ব্যৱসায় কৰি থাকিলে তাৰ নিৰ্দিষ্ট পৌৰ আইন অনুসৰি ফাইন আছে, সেই ফাইন ভৰিব লাগে, সেইখিনি কৰিব লাগে। এইখিনি ব্যৱস্থা কৰিলে বহু দোকানৰ ট্ৰেড লাইচেন্স যে নোহোৱাকৈ ব্যৱসায় কৰি আছে সেইটো ধৰা পৰিব। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।